এইবিলাক দেখিছে কেনেকুৱা পৰিৱেশ হৈছে, আপোনালোকে ৰাস্তাবিলাক বনাইছে কাটিছে, কিবা কনডাকশ্যনবিলাক আপোনাৰ চৰকাৰৰ পৰা পইচা দি কিনে লৈছে, লৈ কিনে এইবিলাক ৰাস্তাবিলাক খান্দিছে, আল্টিমেটলি পাব্লিকে অসুবিধাত পৰিব সন্মুখীন হ'বলগীয়া হৈছে। আজি দেখিছে কেনেকুৱা দুৰ্ঘটনা হৈছে, আজি মানুহ কিবা কাৰণত একো নহ'ল কাৰণে কিমান ধৰণৰ মানুহ মৃত্যুৰ মুখত পৰিব লগা হৈছে। সেই মৃত্যু হোৱা মানুহজন পৰিয়ালজনেহে হেৰি হওক কিমান কেনেকুৱা অৱস্থাত থাকে সেইটোৱে পৰিয়ালবিলাকে জানে, চৰকাৰেতো এইবিলাক বুজি নাপায়। চৰকাৰে এইবিলাকৰ ওপৰত নজৰ দিব লাগে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইবিলাক যাতে সতৰ্ক কৰি দিয়ে, যিবিলাক কনডাকশ্যনবিলাক আপোনালোকৰ জৰিয়তে এক্সিডেণ্ট হয়, হয় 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 এক্সিডেণ্ট বহুত ধৰণৰ এক্সিডেণ্ট হোৱা দেখা পাইছে। আপুনি গলি ভিতৰত সোমাব নোৱাৰে, গাড়ী এখন ভিতৰত সোমাব নোৱাৰে, আপুনি চব কনডাকশ্যনৰ কাম চলি আছে, গাড়ী ঘূৰাব নোৱাৰে, গাড়ী লাষ্টত যায়, এনেকুৱাকৈ দুৰ্ঘটনা ঘটিবলগীয়া অৱস্থাত পৰি যায়। আৰু এইমাত্ৰ কেনেকুৱা ঘটনা দেখিছে, নালাটো দেখিছে আপোনালোকে, এইফালে দেখিছে কেনেকুৱা অৱস্থা হৈ আছে, তেনেকুৱা অৱস্থাত হৈ থাকিব, চকাটো কাটি লৈ যায়, এনেকুৱা হৈ যায় দুৰ্ঘটনাত। সৰু গাড়ী এখন থাকে তাতে ছাইডত পাৰ্কিং হেৰি কৰি দিছে, ৰেলিংবিলাক থৈ দিছে, গাড়ী ঘূৰাবই নোৱাৰি, সাধাৰণ অকণমান জেগা থৈ দিছে, সেইখিনি জেগাতে কেনেকৈ পাব্লিক হেৰি কৰিব। এতিয়া স্কুল এটা সন্মুখত আছে আপোনালোকে দেখিছে, ইয়াতে জামজত লাগিয়ে থাকে, স্কুলৰ সন্মুখত এনেকুৱা অৱস্থা কৰিলে কেনেকুৱা হ'ব? যদি আজি স্কুলৰ ল'ৰা ছোৱালী যদি এনেকুৱা অৱস্থা হ'লে আজি ইয়াৰ ৰেছপনচিবিলিটি কোনে ল'ব? সিহঁতে আৰু নিজৰ আৰু টকাৰ ডিমাণ্ড হেৰি কৰি আছে আৰু, গম পাইছে নে নাই? টকা আছে সিহঁতক চৰকাৰে একো ক'ব নোৱাৰে, চৰকাৰে যাতে এইবিলাক বস্তু টকাৰ লোভ নেদেখি এইবিলাক বস্তু যাতে ভালদৰে নজৰ দিয়ে, সেইটো ওচৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত সৰল প্ৰাৰ্থনা।